নমস্কাৰ বন্ধুসকল, আশা ৰাখিছোঁ সকলো কুশলে আছে। আজি মই পাঠ কৰিবলৈ লৈছোঁ এটা বিখ্যাত কবিতা, ধ্বনি কবি বিনন্দ চন্দ্ৰ বৰুৱাৰ কবিতা গড়গাঁও। এইটো এটা ধ্বনি প্ৰধান কবিতা আৰু কবিতাটো বহুত বেছি দীঘল, কিন্তু এই দীঘল কবিতাটোকে সপ্তম শ্ৰেণীৰ পাঠ্যপুথিত সংক্ষিপ্ত কৰি পাঠ নম্বৰ 15ত সন্নিৱিষ্ট কৰা হৈছে। তাত মাত্ৰ সঞ্চয়নৰ পৰাই এই কবিতাটো সংগ্ৰহ কৰিছে। পৃষ্ঠা 332ৰ পৰা 333লৈকে, অৰ্থাৎ একে একে সকলোটি বান্ধেগড় খানে মাটি তালৈকে কবিতাটো সপ্তম শ্ৰেণীৰ পাঠ্যপুথি দিয়া হৈছে। মই পাঠ্যপুথিৰ লগতে সংগতি ৰাখি আকৌ সম্পূৰ্ণ কবিতাটো এবাৰ পাঠ কৰিবলৈ লৈছোঁ। ভুল ভ্ৰান্তি হ'লে ক্ষমা কৰিব, ভাল পালে লাইক এটাও কৰিব, লগতে আপোনালোকে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, তেতিয়া আগলৈকো এনেধৰণৰ কবিতা পাই থাকিব। লগতে সপ্তম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ সুবিধা হোৱাকৈ মই এই কবিতাটোৰ এই অংশটোৰ মূল ভাৱটো কৈ দিবলৈ চেষ্টা কৰিম। আহোম ৰাজত্বকালৰ কেইবাখনো ৰাজধানীৰ ভিতৰত গড়গাঁওখন আছিল অন্যতম। ৰাজধানীৰ ভিতৰতে প্ৰধান ৰাজধানীৰ ভিতৰত গড়গাঁও আছিল আৰু স্বৰ্গদেউসকলে নিজৰ ৰাজ্যৰ ৰাজধানীখন বৰ আটোমটোকাৰিকৈ সজাইছিল। কবি বিনন্দ চন্দ্ৰ বৰুৱাই গড়গাঁৱৰ অতীত কীৰ্তিলৈ, অৰ্থাৎ গড়গাঁও কবিতাটো পঢ়িলে এনেকুৱা লাগে যেন এই আহোমৰ ঐতিহ্যপূৰ্ণ গৌৰৱমণ্ডিত এই গড়গাঁও ৰাজধানীখন আমি সন্মুখত দেখি আছোঁ। তাত কি আছিলে, কেনেকৈ ৰাজকাৰ্য সম্পাদন হৈছিলে, সেই গোটেইখিনি যেন আমি চকুৰ সন্মুখত জিলিকি আছে। সেই গৌৰৱময় ধাৰাটো যেন আমি দেখি আছোঁ, সেই ৰাজসভাখন যেন আহোমৰ আমি দেখি আছোঁ, এনেকুৱা লাগে। কবিতাটিত আছে গভীৰ স্বদেশ প্ৰেম, বৰ্ণনাৰ কৌশলৰ লগতে ছন্দৰ প্ৰয়োগ আৰু চিত্ৰধৰ্মিতা। কিন্তু এই কবিতাটোৰ শেষৰ ফালে এই গড়গাঁওখন যে মাত্ৰ এতিয়া অতীত স্মৃতিহে, তাত যে সেই অতীতত যিখন উজ্জ্বল গড়গাঁৱে বিৰাজ কৰিছিল, সেই ৰাজধানীখন এতিয়া যে তাৰ মাত্ৰ স্মৃতিচিহ্ন হৈ আছে, কবিয়ে সেইটো ক'বলৈ পাহৰা নাই আৰু কবিৰ অন্তৰত সেই কথাষাৰে অকণমান দুখো দিছে, সেই কথাটো বৰ্ণনা কৰিছে। আহকচোন, এইটো এটা দীঘল কবিতা, কবিতাটোৰ মাজলৈ যাওঁ। গড়গাঁও, বিনন্দ চন্দ্ৰ বৰুৱা। গড়গাঁও গড়গাঁও, কথা শুনি তল যাওঁ, বাট দেখি পিছলে যে পাওঁ, দিশৰ সোঁতত যোৱা ভটিয়নি বল পোৱা, উভতিব খোজে মাৰ নাও, ওচৰতে দেখি গড়গাঁও। ওলট পালট দেশ, কথাৰে নহয় শেষ, কটাৰীৰো দাবে তাৰ কাটে, বাঘ গৰু হালে হালে, একে ঘাটে পানী খালে, নগৰৰ দেও লগা ঘাটে, দেউতাত ফুৰে হাতে বাটে, বিদেশীৰ চকুথিৰ, স্বদেশীৰ উশহিৰ, দেও লগা মানুহৰ দেশ, উজুতিত ভাগে দাঁত, কোঢ়ালত সৰে মাত, অহা যোৱা নাই তাত শেষ, জনে জনে ভিন ভিন বেশ, সকলোৰে আছে কাম, নোহোৱাৰ নাই নাম, কাপুৰুষে সদা পাই লাজ, নাই দিন নাই ৰাতি, নাই পানী নাই মাটি, আদেশ মাথোন হয় সাজ, ইচ্ছা যেনে স্বৰ্গ মহাৰাজ, বিলত নগৰ হয়, নগৰত নৈ বয়, ধোদে তাত বান্ধে ৰাজ আলি, কাৰেঙৰ দেও ইটা শিল যেন ছটা ছটা, গাঁঠে তাত হাঁহ কণী ফালি, বনুৱাৰ নিচিগেই লালি, শাৰী শাৰী চুংঘৰ, দাঁতিত মাটিৰ গড়, আছে ভৰি সেনা জাকে জাক, একেৰাহে দিন ৰাতি চন্তৰি বাপ খাটি, নগৰত মাৰে ঘনে পাক, সৰু বৰ বুলিবানো কাক, পুৰঠ ভীমৰ কাই, ভ্ৰান্তি অকণো নাই, যুঁজৰ কুকুৰা হেন দেখি, কুহুম বুলিয়া পাক, হিৰে হতে কৰে আগ, ৰজাক জীৱন দিলে লেখি, বৰ ভাল লাগে সাহ দেখি, একে একে সকলোটি বান্ধে গড় খানে মাটি, জাত জাত মাৰে বৰ নাও, গোঠা নাই আছে হাত, দা নাই আছে দাঁত, এনে হেনা ৰাখে গড়গাঁও, সেই দেখি শুনি তল যাওঁ, যুঁজৰ বাতৰি পালে হেং দাং তুলি ল'লে, জাকে জাকে বাঢ়ি গ'ল আগ, ল'লে ঘোঁৰা ল'লে হাতী, শিলৈ বৰষা জাঠি, যাৰ যেনে আছে পতা ভাগ,
শাৰী শাৰী দেখি মাথো পাগ গিৰিপ গিৰিপ কৈ গড়গাঁও পাৰ হৈ যাই সেনা হৈ ধনী কৰি ভৰিত শুকাই নৈ শিল যাই ধূলি হৈ বসুমতী যাই যেন লৰি ৰণচালি কোবে কোবে চৰি ঢোলত চাপৰ মাৰে দবাত একোপ পৰে ভোৰ তালে খাওঁ খাওঁ কৰে মূৰত মথুৰা পাগ বিষয়াতি বাঢ়ে আগ ৰণুৱাই ৰণচালি ধৰে গড়গাঁও টলমল কৰে বেৰে চালে আছে কাণ গড়গাঁও নোহে আন দ্ৰোহীয়াৰ মূৰ কটা যায় ৰজাৰ কুশল হকে প্ৰজা আহি বলি যাচে নিজ নিজ দেহাতী সোধাই এনে ৰজা পাবলৈকে নাই ৰাজসভা কিনো চাবা স্বৰ্গ হাতত পাবা চাই চকু জলমল কৰে পিতলৰ দাপোনত এটি মাথো মানুহত ৪-৫ গোট হৈ পৰে দেখি বুকু ঘনকৈ লৰে জালিকটা সুৰুঙাই ভয়ে ভয়ে সুমুৱাই বেলিয়েও পোহৰৰ ছাতি বেৰৰ ফুলত পৰি বতাহত লৰি লৰি উৰে দিন দিয়ে ভাগ খাটি যাব পাৰে আহিলেহে ৰাতি শাৰী শাৰী থাকে পৰা পাতি খেৰ ঠঙা ধৰা মানে মানে বহে মান খোৱা কটকী দুৱৰী থাকে দাং ধৰা জাকে জাকে ৰাজসভা চালে চকু ৰোৱা আছে কত অহা আৰু যোৱা স্বৰ্গদেউ মহাৰাজ পিন্ধিলে ৰজাৰ সাজ সোণচৰা শিং খাপ চোলা হাতে তুলি হেংদাং দেশৰ ৰাখিব মান জুৰি বহে আসনৰ কোলা সুকোমল কপাহৰ জোলা আঁঠু কাঢ়ি দেশৰ বাতৰি লৈ কটকী ছোৱাৰী গৈ আঁঠু কাঢ়ি সেৱাৰে জনালে মন্ত্ৰণা সভা কৰি দণ্ড হাতত ধৰি ৰাজকাজ সকলো কৰিলে ৰাজসভা জিলিকি উঠিলে সপোনৰ শেষ ৰাতি গড়গাঁও গ'ল উটি কাল সাগৰত ঢৌ খেলি কোনোজনে সাৰ পাই কোনোৱে উভতি চাই একেথৰে আছে চকু মেলি ভাগে মোহ দিলে লোকে ঠেলি গড়গাঁও আজি তাত জিলিৰ শুনিবা মাত ভাবি চালে পিছলিব পাওঁ নোলতেও ভয় নাই বিষৌৱেদি যোৱা নাই ভটিয়নি সোঁতে মাৰ নাও ভাবি ভাবি বিচুৰ্তি যে খাওঁ নাই হেনা নাই হাত নাই পানী নাই বাট নাই ৰজা ৰাজসভা তাত কাৰেঙে চিন আছে দেৱে তাত ৰাতি নাচে মৰণৰ মেলা আছে হাত গড়গাঁও পৰি ৰ'ল হাত শ্মশান বলিয়া কবি সুখৰ বিচাৰি ছবি আছে তাত বহি ৰাতি দিন হুমুনিয়াহ এটা পাই বতাহেও লৈ যায় তাকে আনি দিয়ে মাথো চিন বাকী সকলোটি কালে লীন পগলা কবিৰ গাত মাৰে যেন চাট চাট কাৰেঙৰ ইটা খহি আহি শ্মশান বিচাৰি ফুৰা লগে মাথো জুই কৰা থাকিব যে নোৱাৰে সি নাহি শ্মশানতো ফুলে ফুল পাহি পগলা কবিৰ গাত মাৰে যেন চাট চাট কাৰেঙৰ ইটা খহি আহি শ্মশান বিচাৰি ফুৰা লগে মাথো জুই কৰা থাকিব যে নোৱাৰে সি নাহি শ্মশানতো ফুলে ফুল পাহি ধন্যবাদ জনাইছোঁ সুদীৰ্ঘ কবিতাটো পাঠ কৰিলোঁ ভুল ভ্ৰান্তি হ'লে ক্ষমা কৰিব ভাল পালে নিশ্চয় চেনেলটো ছাবস্ক্ৰাইব কৰিব অনুৰোধ জনালোঁ ধন্যবাদ